মানে এসি প্যান এটো এসি হোক ডিসি হোক প্যান প্যান এসি হোক ডিসি হোক প্যান প্যান ধাক্কা আছে তো আৰু মই গেন্দা খাটি নকৰো তুমি গেন্দা মই কাকো খাটি নকৰো সিধা মানে কয় মে জেং কইলো মই জেং কইলো গেন্দাও খাটি নকৰো মই জেং কইলে মই জেং কইম কিন্তু সিধা কথা তো মোৰ কোনো জাতি নাই মোৰ কোনো ভগৱান নাই মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই মোৰ গাঁওখনৰ মানুহে মোক জুবিন বুলিয়ে মাতে মোক জুবিন বুলিয়ে মাতে য'ত মই অকণমান ওলাই যাওঁ তাত জুবিন বুলিয়ে কয় মোক এই জুবিন বুলি কয় জুবিন মই নহয় মই জুবিনৰ কথাটোৱে কওঁ মোৰ নাম মাধৱ জুবিন গাৰ্গ জুবিন গাৰ্গক আজি কোনে চিনি নাপায় অসম বুলিয়ে নহয় গোটেই বিশ্বৰ চুকে কোনে সকলোৱে চিনি পায় জুবিন গাৰ্গক জুবিন গাৰ্গ অসমৰ যুৱচামৰ বাবে বুকুৰ সপোন বুকুৰ স্পন্দন বুকুৰ মৰম অৱশ্যে আজিৰ এই ভিডিঅ'টোত মই জুবিন গাৰ্গৰ বিষয়ে একো ক'ব অহা নাই আজি মই জুবিন গাৰ্গৰ এজন অনুৰাগীৰ বিষয়ে ক'ব আহিছোঁ যিজন নেকি জুবিন গাৰ্গতকৈও অধিক ফেমাছ হ'ব ধৰিছে তেওঁৰ নাম হ'ল মানৱ হয় মানৱৰ কথাই ক'ব খুজিছোঁ সি আজিকালি ছ'চিয়েল মিডিয়াৰ সকলো প্লেটফৰ্মতে কম বেছি দেখা পাবই তাক তাৰ ভিডিঅ'বোৰ দেখা পাবই জুবিন গাৰ্গৰ নকল কৰি থকা দেখাই পাব নমস্কাৰ মই মাধৱ বৰা আমি নতুন প্ৰজন্ম ইচ্ছা কৰিলে দেখ জ্বলাবও পাৰোঁ সলাবও পাৰোঁ আৰু কাঞ্চনজংঘাৰ ডাইলগ আছে অদ্ভুত ধৰণৰ মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই মই মুক্ত মই কাঞ্চনজংঘা ধুনীয়া ধুনীয়া চিনেমা আহি আছে ছবি চাব লাগিব চিনেমা দৰাচলতে জুবিন গাৰ্গক মানুহে ইমান গভীৰভাৱে আৰু ইমান বেছিকৈ অধ্যয়ন কৰিলে যে সি এতিয়া য'তে ত'তে জুবিন গাৰ্গক প্ৰকট কৰিব পাৰে অৰ্থাৎ তাৰ যি গুণ নকল কৰা গুণ সেই গুণেৰে তাক অৰ্থাৎ জুবিন গাৰ্গক য'তে ত'তে প্ৰকট কৰিব পাৰে মানে এচি পেন এইটো এচি হওক ডিচি হওক পেন পেন এচি হোক ডিচি হোক পেন পেন ধাক্কা আছে তো আৰু মই গেন্দা খাটি নকৰো তুমি গেন্দা মই কাকো খাটি নকৰো মই চিধা মানুহ হয় জেং কৰিলো মই জেং কৰিম গেন্দাও খাটি নকৰো মোক জেং কৰিলে মই জেং কৰিম কিন্তু চিধা কথা তো মোৰ কোনো জাতি নাই মোৰ কোনো ভগৱান নাই মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই যিকোনো ঠাইতে জুবিন গাৰ্গৰ নকল কৰিব আৰম্ভ কৰি দিয়ে আৰু এনেকুৱা হুবহু নকল কৰিব ধৰে যে তাক নেদেখাকৈ যদি চকু মুজি চাই আপুনি নিশ্চয় বুজি পাব যে সন্মুখত জুবিন গাৰ্গেই আছে চ' চিনেমা আহি আছে জুলু ছবি চাব লাগিব চিনেমা পাঁচখন চিনেমা আহি আছে সাগৰ বুলি এখন আহি আছে বাঘ বুলি এখন আহি আছে চ' ছবি চাব লাগিব চিনেমাবিলাক ধুনীয়া ধুনীয়া চিনেমা আহিব মই হিন্দী চান হিন্দী চিনেমা তিনিখন কৰি আছোঁ চ' এয়া চাব লাগিব ছবি পৰিৱৰ্তন শব্দটো শুনিবলৈ বৰ ভাল হৈছে ঘেণ্টা ডাল আমি নতুন প্ৰজন্ম ইচ্ছা কৰিলে দেখ জ্বলাবও পাৰোঁ সলাবও পাৰোঁ আৰু কাঞ্চনজংঘাৰ ডাইলগ আছে অদ্ভুত ধৰণৰ মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই মই মুক্ত মই কাঞ্চনজংঘা দেখাতহে কেৱল মানুহজন বেলেগ কিন্তু মাত কথা একেবাৰে জুবিন গাৰ্গৰ সৈতে মিলি যায় সেইকাৰণে সি ইমান ফেমাছ হ'ব পাৰিছে আনকি সি অভিনয়বোৰো একে একে কৰি দেখুৱায় সেই জুবিন গাৰ্গৰ দৰে কিন্তু অতিকৈ দুখৰ কথা যে আজিলৈকে সি জুবিন গাৰ্গক নিজে সাক্ষাৎ কৰিবলৈ সক্ষম হোৱা নাই লগ পোৱা তেনেকৈ নাই হোৱা বাৰু লগ পাবলৈ বহুত আশা এটা আছে আৰু মই জুবিন দাক লগ পাবলৈ বহুত বহুত আশা আছে মই জুবিন দাক লগ ধৰিবলৈ এইকাৰণে মই কওঁ যে এদিন নহয় এদিন জুবিন গাৰ্গে নিজেই আহি তাক সাক্ষাৎ দিব কাৰণ সি যিভাৱে বিয়পি আছে তাৰ ভিডিঅ'বোৰ যিমান ভাইৰেল হৈ আছে মই কওঁ এদিন নহয় এদিন জুবিন গাৰ্গে নিজেই আহি তাক সাক্ষাৎ দিব আৰু মানৱৰ সপোন পূৰণ হ'ব আপুনি কি কয়
জুবিন গার্গে নিজে আহিতে লোক দিয়াটো উচিত হব নে নাই কমেন্টত জনাওক। আর যদি মোর এই চ্যানেলটো সাবস্ক্রাইব করা নাই তেন্তে সাবস্ক্রাইব করো, মই আগলে আরো ভাল ভাল ভিডিও বনোৱাৰ চেষ্টা কৰিম। আজিলৈ ইমানতে, ধন্যবাদ।